আজি আমাৰ ফালৰ পৰা আকৌ মাধৱদেৱ কলাক্ষেত্ৰৰ গোটেই নিৰ্মাণতৰ যিবিলাক আমাৰ স্তম্ভ আছে ইয়াৰ প্ৰতিটো তন্ন তন্নৰ ভাগে কিমান ফিজিকেল মানে প্ৰগ্ৰেছ হৈছে আৰু কিমান ৰৈ আছে আমি চাইছোঁ। আৰু এতিয়ালৈকে আমি যি চালোঁ যে ক'ৰবাত ক'ভিড 100% হৈছে, আমাৰ গেষ্ট হাউচ হৈ গ'ল, আমাৰ নামঘৰ হৈ গ'ল, আমাৰ আলহী ঘৰ হৈ গ'ল, আমাৰ আৰ্ট গেলাৰী কাম চলি আছে, আমাৰ অডিটৰিয়ামৰ নিৰ্মাণৰ কাম চলি আছে, আমাৰ ইয়াৰ যি আপোনাৰ বিউটিফিকেশ্যনৰ কাম, প্লেণ্টেশ্যনৰ কাম ইয়াত চলি আছে। আৰু এই কামটো এইকেইদিন যদি আমি পুনৰ 2-3 মাহলৈকে কণ্টিনিউৱাছ যদি আগবঢ়াই লৈ যাব পাৰোঁ, তেতিয়াহ'লে আমি জানুৱাৰী প্ৰথম সপ্তাহত মাধৱদেৱ কলাক্ষেত্ৰ ৰাইজক উচৰ্গা দিব পাৰিম। আৰু আজি এটা বছৰ আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ দায়িত্ব লৈয়ে ইয়ালৈ ক্ষেত্ৰ পৰিদৰ্শনৰ কাৰণে আহিছিল। ইয়াৰ বাবে যাৱতীয় যি আৰ্থিক অনুমোদন দিলে, এডিশ্যনেল কিবা যদি কথা আছে সেইটোও তেওঁ মুকলি কৰি দিছে। গতিকে তেখেতৰ ষ্ট্ৰং ইনিচিয়েটিভত আৰু আমাৰ ফ্ৰিকুৱেণ্ট ইয়াত চুপাৰভিজনৰ আৰু মনিটৰিঙৰ বাবে এটা বছৰত এতিয়া চকুত লগাকৈ ডেভেলপমেণ্টটো ফাষ্ট ওলাই পৰিছে। আজি মোৰ লগত ডিপাৰ্টমেণ্টৰ বিল্ডিঙৰ গোটেই ইঞ্জিনিয়াৰ আছে আৰু মই ইয়াৰ যিজন কনষ্ট্ৰাকশ্যন ইউনিটৰ যিজন প্ৰপাৰেটৰ আছিলে তেওঁ প্ৰপাৰেটৰ লগত মই কথা পাতিছোঁ আৰু তেওঁক কৈছোঁ যে ৱাৰ্ল্ড ফুটিঙত কাম কৰি আমি জানুৱাৰী ফাৰ্ষ্ট উইকত আমি ৰাইজক যাতে উচৰ্গা দিব পাৰোঁ, তাৰ কাৰণে কাৰো লগতো আপোচ কৰা নহয়। আৰু এই কেম্পাছত যি কাম চলি আছে কোনো যাতে ডিষ্টাৰ্ব নকৰে মই সকলোকে মানে সতৰ্ক কৰি দিছোঁ আৰু সকলোকে সহযোগ কৰিবৰ কাৰণে কৈছোঁ যাতে সোনকালে আমি মাধৱদেৱ কলাক্ষেত্ৰখন আমি ৰাইজক যাতে মুকলি কৰি দিব পাৰোঁ। আৰু মই আজি আনন্দিত হৈছোঁ, ইয়াত কাম ধুনীয়াকৈ চলি আছে আৰু বহুকেইটা কাম 100% হোৱা দেখি আৰু আনন্দিত হৈছোঁ। আৰু এই ধৰণে কাম কৰিবৰ কাৰণে মই আমাৰ যি টেকনিকেল ইয়াৰ ষ্টাফ আছে, আমাৰ ইয়াৰ লোকেল যি বিল্ডিং ডিভিজন আছে, সকলো এক্সিকিউটিভ ইঞ্জিনিয়াৰ তেওঁৰ গোটেই ষ্টাফক কৈছোঁ আপোনালোকে ইয়াত কেম্প কৰি হ'লেও এই কামখিনি যাতে সোনকালে হয় তাৰ কাৰণে তেওঁলোকক ইনিচিয়েটিভ ল'বৰ কাৰণে মই আহ্বান জনাইছোঁ। ক'ৰবাত তেওঁলোকৰ ফুটপাথত ক'ৰবাত বিষখিনিৰ ওপৰত কোনোবাই কৈছে বিষখিনি কালাৰফুল হোৱা হ'লে ভাল আছিলে, সেইখিনি কৰিব পৰা কাম, সেইখিনি আচল কাম নহয়। মেইন যিবিলাক ইনষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট কাম হৈছে মানে কোৱালিটিও হৈছে, ইয়াত কোনো খেলি মেলি হোৱা নাই। আৰু বাকী গোটেইখিনি কাম যাতে 100% যাতে কোৱালিটি ৱৰ্ক যাতে হয় এইখিনি ক্ষেত্ৰত যাতে কোনো ধৰণৰ কম্প্ৰমাইজ নহয় তাৰ কাৰণে মই ডিপাৰ্টমেণ্টক আজি আমাৰ ফালৰ পৰা আকৌ মাধৱদেৱ কলাক্ষেত্ৰৰ গোটেই নিৰ্মাণতৰ যিবিলাক আমাৰ স্তম্ভ আছে ইয়াৰ প্ৰতিটো তন্ন তন্নৰ ভাগে কিমান ফিজিকেল মানে প্ৰগ্ৰেছ হৈছে আৰু কিমান ৰৈ আছে আমি চাইছোঁ। আৰু এতিয়ালৈকে আমি যি চালোঁ যে ক'ৰবাত ক'ভিড 100% হৈছে, আমাৰ গেষ্ট হাউচ হৈ গ'ল, আমাৰ নামঘৰ হৈ গ'ল, আমাৰ আলহী ঘৰ হৈ গ'ল, আমাৰ আৰ্ট গেলাৰী কাম চলি আছে,